গুড মৰ্ণিং এভৰি ওৱান সকলোকে থাকিল মোৰ ফালৰ পৰা আৰু স্বাগতম ইয়াৰ ৰাতিপুৱা এনেকৈ ঘৰ চোতাল হাৰী এটালৈ এটাই গাঁৱৰ পৰা ধুৱাই নাই বাৰু ধোৱা আগতে বোলো ইয়াৰ ঘৰ মচি লওঁ ইয়াৰ ঘৰ মচিবলৈ লৈছোঁ ঘৰ মচি আকৌ পানী আহিছে পানী আনিব লাগিব মানে কি এইয়া ঘৰ ইয়াৰ পানীয়ে মচিব লাগিব আকৌ মাটি মচা ঘৰো আছে মাটি মচা ঘৰো মচিব লাগিব দিনটো আজি কি কি কৰোঁ বাৰু আপোনালোকে চাই থাকিব ভিডিঅ'টো আগলৈকে সম্পূৰ্ণকৈ হা এতিয়া এইটো মানে কি মন নমচিলে ভালেই নালাগে আৰু সদায় সদায় মচিবলৈ অৱশ্যে সময় নহয় তাৰ মাজতে কেতিয়াবা সময় উলিয়াই মচোঁ আজি যিহেতু যাবলগীয়া নাই সেই গতিকে বোলো ইয়াৰ ঘৰ দুৱাৰবিলাক চাফা কৰোঁ ওপৰবোৰ চফা কৰিবলৈ আছে ওপৰবোৰ চফা কৰিব লাগিব এতিয়া নকওঁৱে মানে মচিয়ে লওঁ আৰু মচা মচি এটোৱাৰ পিছতে কৰিব লাগিব সেইফালে পকা ৰুমটো মচি এটালোঁ এটাই এতিয়া ইয়াৰ মাটিও ঘৰডোখৰ মানে মাটি বাৰাণ্ডাডোখৰ মচিব লাগিছিল ঘৰতে নমচো আৰু ইয়াৰ বাৰাণ্ডাডোখৰ মচি লওঁ মচি মেলি আকৌ আনিম আৰু তাৰপৰাহে টেপৰ পানী আনিমগৈ এয়া ঘৰমচি এটালৈ এটাই মেলি এতিয়া ইয়াত আনিছোঁগৈ পানী আনিছোঁ এয়া ঘৰমচি এটাই পানী আনিলোঁ অনাৰ পাছতে এতিয়া ইয়াত মাটি এইখিনি পদূলি বাটতে পেলোৱা আছে বলখৰ মাটি হয় সেইখিনি বোলো ইয়াৰ ঢেপী এটাতে দি দিওঁ কাটন এটা আছে কাটন এটা দিওঁ তাত কিবা কিবি গুটি দিব লাগিব সেই গুটিকাৰো এতিয়া দি লওঁ আৰু গছৰ পুলিটো দিব লাগিব এয়া মাটিখিনি মই গামনা তাতে ভৰাই ল'লোঁ লৈ মেলি এতিয়া দিওঁ দুটা কাৰ্টন আছে এটাত পদুনা ৰোৱা আছে পদুনা ৰোৱাটোতো দি দিব লাগিব আৰু এটাত এনেই খালী হৈ আছে তাতো বোলো দি দিওঁ মাটি অলপ গুটি কিবা কিবি গুটি দুটামান দিব লাগিব সেয়া আজি নিদিওঁ আৰু বেলেগ দিন দিম আৰু আজি অকল মাটিখিনি দি থওঁ এই যে আকৌ আহিছোঁ আৰু এতিয়া আপোনালোকৰ মাজলৈ একেবাৰে কাম বন কৰি আজৰি হৈ গা পা ধুই চুলিও ধুই দিলোঁ গোটেই সেইটো একদম লেতেৰা হৈছিলে ধূলি মাকতে লাগে সেই গতিকে বোলো আজিয়ে ধুই দিওঁ চুলিখিনি এতিয়া ধুই দিলোঁ আৰু এতিয়া মানে কি ধানো আছে ৰ'দত দিবলৈ ধানো দিব লাগিব ৰ'দত মানে কামেই কামে ভাতটো বনাবলৈ আছেই এতিয়া বন্ধ বঢ়া হ'লে মানে কি হয় আমাৰ বহুত দেৰি হৈ যায় কাম বন কৰোঁতে দেৰি হয় গা পা ধোৱা দেৰি হয় সেনেকৈ খোৱা বোৱা দেৰি হয় এতিয়া বোলো এয়া গা পা ধুই জয়ী হৈ আহিলোঁ যেতিয়া জলপানে মুঠিকৈ খাই লওঁ ভাতকেইটা তেতিয়া বনাবলৈ অকণমান ভাল লাগিব আৰু পেটটো গঢ়ি নহব সময়ো হ'ল যিহেতু গতিকে আৰু এইফালে সান্দহ আৰু মুড়ি ল'লোঁ এইফালে দৈ অকণমান আছিলে দৈ ল'লোঁ গুড় ল'লোঁ ইয়াৰ সৈতে এতিয়া ভাতকেইটা খাম আৰু কি জলপানে খাম জলপানটো খাই লওঁ তাৰপিছত আকৌ আপোনালোকক লগ পাম হা খানাটো বনাব লাগিব আৰু কি বনাম দেখাম আৰু আপোনালোকক চাই থাকিব প্ৰায় মই ইয়াৰ চাহ জলপান খাই ৰ' ভাতকেইটা পাতিলোঁ পাতি মেলি এতিয়া এইফালে দালি দুটামান ধুই ল'লোঁ তেজপাত এখিলা এইফালে আছে এইবোৰ টেঙেচি টেঙেচি ধনিয়া আছে দালিৰ লগত আয়াৰ লগত আৰু কচু দিবলৈ আছে কচু দুটাৰমানে বুটলি আনিব লাগিব এতিয়া এইখিনি ধুই মেলি লৈছোঁ আৰু এইফালে জাতিলাও এডোখৰ ইয়াত ৰাতিপুৱাই দিছিলে বাইদেউ এগৰাকীয়ে জাতিলাওকে ভাজি বনাব লাগিব এইফালে ধনিয়া দি দিম আৰু এইফালে আলু এটা কাটি থৈছোঁ আৰু আলু পুৰিব লাগিব এয়া ভাজি অকণ বনাবৰ কাৰণে জাতিলাওডোখৰ কাটি ল'লোঁ জাতিলাও আৰু আলু এটা দিছোঁ দিয়া নাই বেছি আলু আলু পুৰিম বুলি কৈছোঁ যে আলু পুৰিব লাগিব সেই গতিকে আৰু এয়া শাকত মানে ভাজিখিনিত দিয়া নাই বেছিকৈ আৰু এইফালে ধনিয়া পাত লৈছোঁ পিঁয়াজ আদা ৰচুন এইখিনি থৈছোঁ আৰু ৰেডি কৰি দি দিম জাতিলাও ভাজিত এয়াফালে কেৰাহী পাতি ল'লোঁ আৰু জাতিলা চব্জিকণ বনাবৰ কাৰণে আৰু এয়া পাঁচ পোন্ধৰ দুটামান দি দিওঁ এয়া ভাজি বুকু অকণমান বনাবৰ কাৰণে এইফালে কেৰাহী পাতিলোঁ তেল দিলোঁ কেৰাহীত দি পিনে এতিয়া এয়া পাঁচ পোন্ধৰ দুটামান দি দিওঁ পিঁয়াজো দিওঁ জাতিলা ভাজিত পাঁচ পোন্ধৰ দুটামান দিলে ভাল লাগে খাই মানে যিকোনো চব্জিতে হওক বা পাঁচ পোন্ধৰ দুটামান যদি দি দিয়া হয় খাই ভাল লাগে আৰু এতিয়া এয়া পিঁয়াজো দি দিওঁ পিঁয়াজো কাটি থৈছোঁ তাৰপিছত আৰু জাতিলাখিনি দি দিওঁ হা এফালে জাতিলাও ভাজিকণ পাতিলোঁ আৰু পাতি মেলি এতিয়া বোলো এই আলু দুটামানকে পুৰোঁ এইয়া আলু লৈছোঁ চাৰিটা এতিয়া জুইতে পুৰিব লাগিব ই এইফালে দেখিছে জুই এয়া ফুটছাই আছে সৰহ হয় যিহেতু আলু পুৰিবলৈ ফুটছাইটো সৰহকৈ লাগে তেতিয়া আলুটো ধুনীয়াকৈ হৈ যায় এতিয়া ইয়াৰ গাত নিচিনা কৰি ল'লোঁ আৰু এতিয়া আলুকেইটা ইফালে দি দিম ভৰাই লাগে সেইকেইটা ভৰাইলোঁ তিনিটাই পুৰিছোঁ চাৰিটা নুপুৰিলোঁ এটাই হ'ব এয়া নতুন আলু যিহেতু পটককৈ হৈ যাব বেছি সময় নালাগে জুইও টাবটো পাব এয়া ভাত বনোৱাৰ মাজতে মানে কি ধানো লৰাই দিবলগীয়া হৈছে এইফালে ধান দি থৈছোঁ যিহেতু লৰাই নিদিলে ধানবিলাক খহি যাব মানে ওপৰখিনিকে শুকাই থাকিব তলৰখিনি নুশুকাব সেই গতিকে আৰু সেইখিনি এতিয়া লৰাই ভৰাই দিওঁ ৰ'দ দিওঁতে ধানখিনি শুকুৱাই ল'লেহে হ'ব আৰু এতিয়া এয়া লৰাই লওঁ আৰু এইফালে ধানখিনি লৰাই মেলি গ'লোঁ কোচত দুডালমান বুটলি আনিবলৈ এয়া থুৰি কচু দুডালমান বুটলি আনিলোঁকেইডাল এতিয়া কাটি ল'ম দালিখিনি ধুই থৈছিলোঁ যে সেয়া এইখিনি প্ৰেছাৰ কুকাৰটো ভৰাই থলোঁ টেঙা চেটেঙাখিনি সিহঁতে এতিয়া এইখিনি কাটি মেলি আৰু প্ৰেছাৰ কুকাৰটোত পাতি দিম তাৰপিছত এয়া এইফালে আলুকেইটা জুইৰ পৰা উলিয়াই লৈ এয়া দিছে ধুনীয়াকৈ সিজিলে আৰু এয়া একদম কুকুৰা জোখত উলিয়াইছোঁ আৰু মানে নহ'লে কিছুমানবোৰ দেৰি যায় এইটো অকণমান দেৰিছিল আৰু এতিয়া এইকেইটা কি কৰোঁ বাকলি গুচাই ল'ম গুচাই পিটিকিম আৰু কিহৰ লগত পিটিকিম দেখাম বাৰু এইয়া আলুকেইটা বাকলি গুচাই মেলি ল'লোঁ সেইফালে ধনিয়াপাত দুইফিলামান কাটি ল'লোঁ পিঁয়াজ জলকীয়া আদা ৰচুন সকলোখিনি মিঠাতেল অকণমানো দি দিছোঁ আৰু নিমখ এতিয়া গোটেইখিনি সৈতে এনেদৰে সানি লওঁ সানি মেলি আৰু খাম পিটিকা কৰি এইয়া আমাৰ ভাত ৰেডি হৈ গ'লেই খাবলৈ এইফালে আলু পিটিকা নুধুলোঁ আৰু একেবাৰে বোলো ভাত খাম সেই গতিকে ধুবলৈ নহয় সেইফালে আৰু দালি কচু এয়া টেঙা টেঙা চিৰি পাত দিলোঁ এইবিলাকে আৰু এইফালে আৰু লাইশাকৰ ভাজি অকণমান আছে এইফালে জাতিলাও আলু ভাজি এইফালে আলু পিটিকা কণী বিলাহী ভাজি আৰু এনেদৰে এতিয়া ভাত ভাতকেইটা খাই লওঁ বহুত মই হ'ল আজি ভাত খোৱা বহুত দেৰি হৈ গ'ল খাই লওঁ মই বাৰু